আসসালামু আলাইকুম, নমস্কাৰ। আপোনালোকক মই চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল, মোৰো ভাল। আছক, আজি আমাৰ লগত আছে চুফি। চুফি হাই কোৱা। হাই। আজি মই এতিয়া বনাবলৈ লৈছোঁ, চৰি মই নহয় চুফি আৰু মই মিলি বনাবলৈ লৈছোঁ অৰ্গেনিক চুপ। এয়া তাৰ কাৰণে আমি এয়া তুলসী লৈ লৈছোঁ। তুলসী পাতটো মই এয়া গ্ৰেণ্ড কৰি লৈছোঁ। ইয়াতে আমি এতিয়া হালধি দিম আৰু আমি চব বেচটো খালি ঘৰত বনাই লোৱা নাই, আজি চব বেচ কিনি আনিছিলোঁ। এইটো আধা কেজি হয়, ইয়াৰে মই 4x1 ল'ম, 1 পিচ ল'ম মানে। তাৰপিছত এতিয়া আমি ইয়াতে দিম হালধি, যিহেতু আজি আমি অৰ্গেনিক হালধি তুলসী চব বনাব লৈছোঁ, সেইকাৰণে আমি এতিয়া তুলসীটো লৈ লৈছোঁ গ্ৰেণ্ড কৰি। ইয়াতে আৰু হালধি দি দিম। ইয়াৰ লগতে এটা কথা কৈ থওঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, মোৰ ভিডিঅ'বিলাক লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। লগতে ছাইডত যিটো বেল বাটন থাকে সেইটো প্ৰেছ কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ নতুন ভিডিঅ' আহিলে পাব, নহ'লেতো গমেই নাপাব। এয়া আমি এতিয়া হালধি দিছোঁ। চাওক, আমি তুলসীটো যিমান কোৱাণ্টিটিত দিম হালধিটো সিমান কোৱাণ্টিটিত দিলে ভাল হ'ব বস্তুটো। সেইকাৰণে আমি এতিয়া যিহেতু তুলসীটো মই দেখাব নহ'লে আপোনালোকক, কিন্তু হালধিটো এয়া 3.5 স্পুন দিছোঁ। এয়া এতিয়া আমি এইখিনি ভালকৈ মিহলাই দিম। চবেই স্পুন এখন আনা। এয়া আমি এতিয়া এইটো মিহলাই লৈছোঁ আৰু অলপ পানী লাগিব। এইখিনি তুলসী পানীখিনি হয় যিটো, অঁ হৈ যাব। চুফিয়ে এতিয়া আমাৰ মিহলাই আছে। তাৰপিছত এইফালে আমি ডাবল মেথড প্ৰচেছত আমি পানীখিনি প্ৰথমে বইল কৰি ল'ম। এইখিনি চুফিয়ে মিলাই থাকোঁতে আমি এইখিনি পানীটো উঠাই লওঁ, এইখিনি বইল কৰি লওঁ আমি। ইয়াৰ লগতে এতিয়া মই লৈ লৈছোঁ সফলৰ হানি। এতিয়া আমি ইয়াতে অলপ হানি দি দিম। ছেইম হানিটো আমি কিন্তু 3.5 স্পুন নিদিওঁ, তাৰ হাফ দিম, মানে 2 স্পুন দিম। এতিয়া আমি ইয়াতে হানি দি দিছোঁ চুফি, আকৌ এবাৰ ভালকৈ মিহলাই দিয়া। এতিয়া আজি মোৰ হেল্পাৰ চুফি, তাই এতিয়া ভালকৈ মিহলাই আছে। তাৰপিছত এইফালে আমি পানী বইলিং কৰিব দি দিছোঁ, লগতে আমি এতিয়া চুপ পেষ্টটো কাট কৰি ল'ম। এতিয়া আমি ইয়াক চুপ পেষ্টটো কাটি লৈছোঁ। ইয়াতে আমি এতিয়া চুপ পেষ্টটো গলিবলৈ দি দিছোঁ। এইটো হয় আমাৰ ডাবল বইলিং মেথড। ডাবল বইলিং মেথডত কৰিলে আমাৰ ভালকৈ বেছি হয়, ছিংগলকৈ কৰিলে বহুত জলদি হৈ যায় আৰু বস্তুটো অলপ মানে বাৰ্ণ হোৱাৰ নিচিনা হয়। সেইকাৰণে আমি ডাবল বইলিং মেথডত কৰিব লাগে। এতিয়া এইখিনি উতলাৰলৈকে মই এইফালে চাই লওঁ। এইখিনি আমাৰ চুফিয়ে ভালকৈ ইয়াৰ মিহলাই দিছে। থেংক ইউ চুফি, ৱেলকাম। এয়া আমি ইয়াতে এইকেইটা লৈ লৈছোঁ যিহেতু মোৰ চাবোনৰ। এয়া আমি এতিয়া এইকেইটা মই লৈ লৈছোঁ। ইয়াতে আমি চাবোনটো কাঢ়ি থ'ম আৰু এইখিনি হৈ গৈছে আমাৰ চব বেছ। ইয়াত আমি এতিয়া এইখিনি ভালকৈ মিহলাই দিম। এয়া এতিয়া আমাৰ এইখিনি হৈ গৈছে ৰেডি। এতিয়া আমি ফটাফট কেইটাত ঢালি দিম, যিহেতু নহ'লে চাবোনটো বহুত জলদি ছেট হ'বলৈ লয়। সেইকাৰণে আমি এতিয়া চাবোনলৈ লৈ এতিয়া চামুচেৰে লৈ এইকেইটা ভালকৈ ঢালি দিম। এতিয়া এয়া আমাৰ এইটোত 5টা বাতিত জুৰিছে। এইকেইটা সৰু, সেইকাৰণে এইকেইটা ফুলফুল আছে। এই 3টা যিহেতু ডাঙৰ, সেইকাৰণে ডাঙৰকৈ হাফ হাফ দিছোঁ। চ' এইকেইটা আমি এতিয়া আধা ঘণ্টাৰ কাৰণে ছেট হ'বলৈ থৈ দিম। ফ্ৰিজত নথৈ আপোনালোকে বাহিৰত থ'লেও হ'ব, কিন্তু মই একো আৰ্টিফিচিয়েল ফ্লেভাৰ দিয়া নাই যিহেতু মই একেবাৰে অৰ্গেনিক মেথডত বনাইছোঁ। ঠিক আছে, তেতিয়াহ'লে হৈ গ'লে মই আপোনালোকক আকৌ দেখাম। এয়া চাওক, এতিয়া 1 ঘণ্টা থোৱাৰ পিছত ছেট হৈ গৈছে। মই এইটো আধা ঘণ্টাও থৈ চাইছিলোঁ। আধা ঘণ্টা থওঁতে মানে অকণমান বস্তুটো পুৰা ফুল্লি ছেট হোৱা নাছিলে, চ' মই আৰু আধা ঘণ্টাৰ কাৰণে দি দিছিলোঁ। এয়া এতিয়া এইডোখৰ চাওক, আমাৰ চুফিয়ে ইয়াক বেয়া কৰি দিলে, এতিয়া বোলে এইডোখৰ তাইকে লাগে। সেইকাৰণে এয়া লোৱা চুফি, এইডোখৰ তোমাৰ কাৰণে, যিহেতু তাই বহুত হেল্প কৰিলে এইডোখৰ চুফিৰ কাৰণে। থেংক ইউ। তেতিয়াহ'লে এয়া চাওক।